ভিগত ৰঙা সিলিণ্ডাৰৰ এখন বৃহৎ কলা বজাৰ এনিভাৰ 24ৰ কেমেৰাত বন্দী ভয়ংকৰ দৃশ্য প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ এক ভয়ংকৰ তথ্যই জোকাৰণিৰ সৃষ্টি কৰিছে নগাঁও জিলাৰ পশ্চিমা অঞ্চলত ধিগত প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ হাজাৰ হাজাৰ চিলিণ্ডাৰ দালাল চক্ৰৰ হাতত ধিং চহৰৰ মিঠাই প্ৰস্তুত কৰা কাৰখানাই দমে দমে ভৰি আছে প্ৰধানমন্ত্ৰীৰ ৰাজ সাহায্যযুক্ত ৰঙা চিলিণ্ডাৰ তাৰ বিপৰীতে কোনো এখন কাৰখানাত নাই বাণিজ্যিক চিলিণ্ডাৰ অসাধু ব্যৱসায়ীয়ে মুকলিকৈ ব্যৱহাৰ কৰি আছে ৰাজ সাহায্যযুক্ত প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ চিলিণ্ডাৰসমূহ এনিভাৰ 24ৰ কেমেৰাত বন্দী এই ভয়ংকৰ দৃশ্য যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে গেছ এজেঞ্চিসমূহ কুম্ভকৰ্ণ নিদ্ৰাত নগাঁও জিলা প্ৰশাসনৰ লগতে বিয়াগুম নগাঁও জিলা যোগান বিভাগ এইসমূহ কাৰখানাৰ লগতে প্ৰায় অধিকাংশ হোটেলত বাণিজ্যিক চিলিণ্ডাৰ ক্ৰয় নকৰাৰ অভিযোগ একাংশ ব্যৱসায়ীৰ বিৰুদ্ধে ধিঙৰ পিণ্টু মোদক গৌতম মোদক জীৱন মোদক সুশান্ত বৰ্ধন গোপাল গুপ্তাৰ কাৰখানাত ব্যৱহাৰ কৰে প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ এইসমূহ চিলিণ্ডাৰ অভিযোগ মতে এক দালাল চক্ৰই কৌশলেৰে গেছ ভৰ্তি চিলিণ্ডাৰসমূহ বিক্ৰী কৰে অধিক দামত এই অসাধু ব্যৱসায়ৰ বিৰুদ্ধে নগাঁও প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়ত হ'ব লক্ষণীয় এই বস্তুটো আমি আজি প্ৰায় দুবছৰ যাবত দেখিছোঁ দুবছৰ নহয় প্ৰায় এই উজ্বলা আৰম্ভ হোৱাৰ পিছৰ পৰাই বস্তুটো আৰম্ভ হৈছে উজ্বলা চিলিণ্ডাৰবিলাক আমি দিলোঁ এটা এটা ঘৰত তিনিটা চাৰিটাকৈ চিলিণ্ডাৰ পাইছে তেওঁলোক যিহেতু জেনুইন মতেই পাইছিলে কিন্তু আমি গৈ ইনকোৱাৰী কৰি চালোঁ তেওঁলোকৰ ঘৰত চিলিণ্ডাৰ এটাই আছে বাকী চিলিণ্ডাৰবিলাক তেওঁলোকে বিক্ৰী কৰি দিলে এতিয়া আমাৰ তাত প্ৰায় 4,400 কনজিউমাৰ আছে আজিলৈকে আপডেট কৰিব পৰা নাই তেওঁলোকৰ না ফোন নাম্বাৰ আছে না একো আছে যিবিলাক ফোন নম্বৰ দিয়া আছে ফোন কৰিলে তেওঁলোকে ৰিচিভ নকৰে 4,400 কাষ্টমাৰৰ চিলিণ্ডাৰ আচলতে এইবিলাক সব বিক্ৰী কৰি দিলে বিভিন্ন জেগাত এতিয়া বদলকে আমি কমাৰ্চিয়েল চিলিণ্ডাৰ IOC আমাক এনেকুৱা কৰি দিয়ে প্ৰতিখন গাড়ীত 12 চিলিণ্ডাৰকৈ দিয়ে এই ধিঙৰ নিচিনা জেগাত প্ৰায় 100 চিলিণ্ডাৰ মাহত আহে কিন্তু আমাৰ তাত বিক্ৰী হয় 22 বা 25 প্ৰতি মাহতে 70 চিলিণ্ডাৰ বেছি হৈ থাকে বহুত আমি চেষ্টা কৰিলোঁ ধিং টাউন কমিটিক আমি জনালোঁ কেতিয়াবা জুই লাগিলে বিপদ হ'ব তেওঁলোকে কৰিলে এইটো ৰেফাৰ কৰিলে ছাপ্লাই অফিচত আমি ছাপ্লাই অফিচতো দৰখাস্ত দিলোঁ যে আপোনালোকে আহি ইনকোৱাৰী কৰক ধিঙত প্ৰতিখন দোকানতেই চব কমাৰ্চিয়েল চিলিণ্ডাৰ ব্যৱহাৰ নকৰি 14 কেজি চিলিণ্ডাৰ ব্যৱহাৰ কৰি আছে আমি কিবা ক'লে আমাক উল্টা খেদি আহে আমাৰ কি আছে গতিকে আমি চিলিণ্ডাৰটো তাৰ ঘৰত দি থৈ আহিছোঁ কাষ্টমাৰক আমাৰ ওচৰতে চাইকেল দি লৈ আহি হোটেলত বিক্ৰী কৰি দি আছে ভাল ভাল মানুহ ধিঙত এনেকুৱা আছে যে তাৰ অৱস্থা ভাল অথচ চিলিণ্ডাৰ বিক্ৰী কৰি তাৰপিছতে তাত এই যে কিছুমান কাৰখানা আছে কাৰখানাবিলাক আমি গম নাপাওঁ আমি জানো কাৰখানা আছে কিন্তু আপোনালোকৰ মাৰফত আমি জানিলোঁ এটা এটা কাৰখানাত বহুত চিলিণ্ডাৰ আছে তেওঁলোকে ক'ত পালে চিলিণ্ডাৰ আমিও অবাক হৈছোঁ এইটো আৰু এই চিলিণ্ডাৰবিলাকেই তেওঁলোকে ব্যৱহাৰ কৰিছে তেওঁলোকে কৰিব লাগিছিল 19 কেজি ব্যৱহাৰ তেওঁলোকে যদি মাহত যদি 2টাও চিলিণ্ডাৰ লয় প্ৰতিখন আমাৰ 118 কাষ্টমাৰ আছে ধিং টাউনত 100 চিলিণ্ডাৰ আমাৰ আৰামত বিক্ৰী হয় কিন্তু ইয়াত 20টা বিক্ৰী হৈছে কিবা ক'লে উল্টা খং কৰি আহে আমি চকুত যে দোকানত আমি চাহ খাওঁ তাতেই দেখি আছোঁ 4-5 চিলিণ্ডাৰ কমাৰ্চিয়েলৰ জেগাত হেৰি চিলিণ্ডাৰ লাগি আছে এটা ব্যাকম বিভাগ আছে তেওঁলোকৰ কোনো পদক্ষেপ নলয় যোগান বিভাগক আমি জনাইছিলোঁ চাওক আমিও আপোনালোকক দেখাব পাৰিম যোগান বিভাগক আমি জনাইছোঁ যে আপোনালোকেতো অলপ ইনকোৱাৰী কৰক যোৱা বছৰ আহিছিলে তেওঁলোকে এবাৰ আহিছিলে আগষ্ট মাহত যোৱা বছৰ তেতিয়া সেইটো মাহত মোৰ বহুত চিলিণ্ডাৰ বিক্ৰী হৈছিলে তাৰ পিছৰ পৰা যে আকৌ নাইকিয়া হ'ল হৈ গ'ল এতিয়াতো 15-16 চিলিণ্ডাৰ বিক্ৰী হয় এতিয়া আমি কি কৰিম এতিয়া কিছুমান বিয়া ঘৰত আমি কি কৰোঁ এতিয়া এই চিলিণ্ডাৰবিলাক কম দামত দি আছোঁ কমাৰ 14 কেজিত যিটো দাম হয় সেই হিচাপ কৰি 19 কেজিৰ হিচাপ কৰি আমি এইবিলাক বিক্ৰী কৰি আছোঁ লছ কৰি আছোঁ এটা এটা চিলিণ্ডাৰ 400-500 টকা লছ কৰিবলৈ আমি বিক্ৰী কৰি আছোঁ উপায় নাই চৰকাৰৰ নিৰ্দেশ মানিব লাগিব তেওঁলোকে নহ'লে লুট নিদিব লুট নিদিলে আকৌ দিনত কাইচিজ হৈ যাব গেছত আমাৰ ডেইলি মিটাৰ ওপৰত গাড়ী লুট লাগে এটাত দিব আৰু এটাত 19 কেজি দি দিব
এই 19 কেজি দিয়ার কারণে আমার ইয়া দাম হয়ে গেছে সিলিন্ডার আর যদি মানে 19 কেজি নরম এটাই লোড এটা লোড দিলে শর্টেজ মারি যাব ইয়া পাবলিকের অসুবিধা হবে এইটো আমার মূল সমস্যা আমার ইয়া 19 সরকার তো ক্ষতিগ্রস্ত হয়েছে কারণ যেহেতু উজ্জ্বলা সিলিন্ডার 362 টাকা সাবসিডি পায় বহুত ক্ষতি হয়েছে সরকারের বহুত ক্ষতি হয়েছে যার জন্য তেওঁলোকে জঞ্জবস্তি করে আছে 19 কেজি লবই লাগবে আমিও বাধ্য লবলে আমার ইয়াত যেনেকুৱা ধৰক কিছুমান স্কুল আছে দগা এটা স্কুল আছে গাৰ্লছ স্কুল আছে তেওঁলোকে আমাক বচাই আছে যিকেইটা বিক্ৰী কৰি আছোঁ তেওঁলোকৰ ওচৰতে বিক্ৰী কৰি আছোঁ কিন্তু কোনো হোটেলালাই এটা না দুটা হোটেলালাই খালি আমাৰ পৰা 19 কেজি মাল লয় বাকী কোনো নলয় ঢিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট এনি ভাৰত 24আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড পুৰবিদাৰীৰ সন্মুখত গুৱাহাটী আমাৰ যোগাযোগ নম্বৰ 9435013969